অসমলৈ বৃহৎ পুঁজি অনুমোদন কেন্দ্রীয় গৃহ মন্ত্রালয়ের অসমলৈ মোট 716 কোটি টাকার পুঁজি কেন্দ্রীয় সরকার এটা ব্রেকিং নিউজ এই মুহূর্তত আহি পৰিছে বান আৰু ভূমিস্খলনৰ বাবে পুঁজি প্ৰদান কৰিছে কেন্দ্ৰ এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অসমলৈ মোট 716 কোটি টাকার পুঁজিৰ ঘোষণা কৰিছে কেন্দ্রীয় সরকারে বান আৰু ভূমিস্খলনৰ বাবে পুঁজি প্ৰদান কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰয়ে অসম সহ মোট 14খন ৰাজ্যলৈ 5858.60 কোটি টাকার অনুমোদন পুনৰ জনাইছো 5858 কোটি 60 লাখ টাকার অনুমোদন জনোৱা হৈছে মহাৰাষ্ট্ৰলৈ সৰ্বাধিক 1492 কোটি টাকা আৰু অন্ধ্ৰপ্ৰদেশলৈ 1036 কোটি টাকা নিৰ্ধাৰণ কৰিছে কেন্দ্ৰই ঠিক একেধৰণে মণিপুৰ মিজোৰাম নাগালেণ্ড আৰু ছিকিম ত্ৰিপুৰালৈও পুঁজি প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰই বান আৰু ভূমিস্খলনৰ বাবে এতিয়াৰ পৰা কেন্দ্ৰই যোগান ধৰিব পুঁজি অসমক আৰু অসমৰ 14খনকৈ অসমসহ সৰ্বমুঠ 14খনকৈ ৰাজ্যলৈ এই পুঁজি প্ৰদানৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা